নমস্কাৰ, মই ৰিম্পী আহি আছোঁ আপোনালোকৰ ধেমাজিলৈ। ধেমাজিত এইবাৰ বসন্ত মেলা, আটাচু বসন্ত মেলা অহা 13 মে' তাৰিখে অৰ্থাৎ 29 বহাগত আপোনালোক সকলোৰে মাজলৈ আহি আছোঁ। আপোনালোক সকলোৰে লগত এপাক বিহু নাচিবলৈ, গতিকে আহিবলৈ নাপাহৰিব অহা 13 মে'। নমস্কাৰ, মই নীলাফিতা, ধেমাজিবাসী সমূহ ৰাইজলৈ ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। অহা 13 মে' 29 বহাগত আটাচুৰ বসন্ত মেলানী 2019লৈ মই আহি আছোঁ কেইবাটাও জনপ্ৰিয় গীত লৈ আপোনালোকৰ লগত গাবলৈ আৰু নাচিবলৈ। সকলোৰে সহায় সহযোগ কামনা কৰিছোঁ। ধন্যবাদ। আপোনালোক সকলোলৈ ষ্টাৰ সমাজৰ তৰফৰ পৰা ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা আৰু ওলগ জনালোঁ। আমি ষ্টাৰ সমাজ আহি আছোঁ অহা 13 মে' 29 বহাগ তাৰিখে ধেমাজিলৈ আটাচুৰ বসন্ত মেলানী 2019লৈ টাই নৃত্য গীতৰ সমাহাৰেৰে আপোনালোকৰ লগত এপাক নাচিবলৈ। আটাচুৰ বসন্ত মেলানী উৎসৱত আপোনালোক সকলোকে লগ পোৱাৰ আশা থাকিল।